এবাৰ পাপৰিলৈ আহিছোঁ। তোমালৈ মোৰ এটা সৰু প্ৰশ্ন এটা আছে, সেইটো জানিব খুজিছোঁ তোমাৰ পৰা। এগৰাকী গায়িকা হিচাপে তোমাৰ আটাইতকৈ প্ৰয়োজনীয় কি বস্তু আছে বুলি তুমি ভাবা? প্ৰথম কথা, ভাল এগৰাকী গায়িকা হ'বলৈ এটা ভাল কণ্ঠ লাগে আৰু ফিল লাগে, আৰু এই দুটা বস্তু আছে বুলি মোৰ মানে কণ্ঠত মোৰ মাজত এই দুটা বস্তু আছে বুলি মই ফিল কৰোঁ, যিটোৱে তোমাক এটা ডিফাৰেণ্ট আইডেণ্টিটি এটা দিয়ে বেলেগ ছিংগাৰৰ পৰা। হয়, মই গীত লিখিছোঁ কেইটামান, তাৰ ভিতৰত এটা গীত মই আজি গাবলৈ, কাৰণ ভূপেন মামাৰ আমাৰ মাজত নাই এতিয়া, প্ৰায়ে গাইছোঁ তথাপিও আজি এইখন মঞ্চত সেই গীতটি গাবলৈ মন গৈছে। গীতটি মই নিজে লিখা। তুমি লিখা? হয়, আৰু সেইটো আজি ইয়াত মুক্তি মুক্তি নহয় না, আগতে হৈছে, ৰিলিজ হৈছে, কিন্তু আচলতে ক'ব গ'লে ভালকৈ একদম প্ৰপাৰলি ৰিলিজ তেনেকৈ হোৱা নাই, কিন্তু মই আগতে গাইছোঁ। এই গীতটি সুৰ কৰিছে দিগন্ত শৰ্মা, আৰু মোৰ যিটো নেক্সট এলবাম মোৰ মডাৰ্ণ আহি আছে তাত এই গীতটি থাকিব, আৰু মিউজিক এৰেঞ্জ কৰিব কে কে মহন্ত। অলৰেডি কাম কিছুমান হৈছে, তথাপিও লাগি আছোঁ আৰু। কথা, এইটোৱে প্ৰথম লিখিছা নে আগতে লিখিছিলা? আগতে লিখিছোঁ, এইটো ক'ব নোৱাৰাকৈ এটা এইটো বেমাৰ বুলিয়ে কৈছোঁ মোৰ, আজিকালি আহি গৈছে নে হঠাৎ কিবা কিবি আহি যায়। এইখিনিতে মই দৰ্শকক জনাব বিচাৰিছোঁ, পাপৰি খুব ধুনীয়া লিখে, আৰু কেতিয়াবা তাই মই আমি একেলগে থাকোঁ মোৰ ঘৰত বা তাইৰ ঘৰত, আৰু ৰাতি 3টা বজাত তাই মোক উঠাই পেলাই দোকানত উঠি উঠি মই গান লিখিছোঁ, এনেকৈ সদায় তাই মানে জগাই জগাই পেলাই তাই লিৰিক্সবিলাক শুনাই। হয় মানে তেনেকৈ আৰু, কেতিয়াবা কিছুমান আহে হেৰি ফিল, আৰু এতিয়া নতুনকৈ বেমাৰটো লাগিছে, আৰু আজিকালি তাৰমানে অলপ কথা গধুৰ কথা থকা, তত্ত্ব গধুৰ লিৰিক্স থকা গীতবোৰ মোৰ বেছি ভাল লাগে, তাৰমানে ক'ব নোৱাৰোঁ কিয়, গতিকে এতিয়া ভাববোৰ বেছিকৈ অহা হৈছে। হয়, বুঢ়া হ'লোঁ কাৰণে নেকি চাগে। দুগৰাকীকে এটা প্ৰশ্ন সুধিব খুজিছোঁ, আচলতে গাই থাকোঁতে মোৰ মনলৈ মানে ভাব এটা হ'ল, কণ্টেম্পৰেৰী ছিংগিং যিটো, এতিয়া যিখিনি গান তোমালোকে গাবলৈ পাই আছা বা গাই আছা, হয়, সেই গীতখিনি গাবৰ বাবে ক্লাছিকেল ট্ৰেইনিংটো তোমালোকে নেচেচেৰী বুলি ভাবানে? নিশ্চয় দৰকাৰ, কাৰণ কিয়, আজিকালি গীতবোৰত কৰ্ডৰ চেঞ্জ বা ল' পিটছৰ পৰা ডাইৰেক্ট হাই পিটছ, এইবোৰ ধৰণৰ কাম কিছুমান বেছি হৈছে, গতিকে নিজৰ ভইচটো ফ্লেক্সিবল কৰিবলৈ হ'লে ক্লাছিকেল ট্ৰেইনিংটো প্ৰেক্টিছটো প্ৰপাৰকৈ প্ৰেক্টিচ কৰিবলৈও যে ৰিয়াজ কৰোঁ, প্ৰেক্টিচখিনি কৰিবলৈও মানে ক্লাছিকেলৰ যিখিনি গ্ৰামাৰখিনি, চেণ্টেঞ্চ এটা যেনেকৈ গ্ৰামাৰ ব্যৱহাৰ হয় তেনেকৈ গান এটাত গ্ৰামাৰ থাকে, আৰু সেই গ্ৰামাৰখিনিয়ে হ'ল ক্লাছিকেল, গতিকে ক্লাছিকেলৰ সেই কিন্তু বেছি যদি তুমি ৰাগৰ ভিতৰলৈ সোমাই সোমাই গৈ থাকা তেতিয়া ভইচটো, আজিকালি যিখিনি তোমাৰ ষ্ট্ৰেইট নটৰ কিছুমান কাৰবাৰ থাকে গানবোৰত, সেইখিনি কৰিবলৈ কেতিয়াবা কেতিয়াবা দেখা যায় কিছুমান ক্লাছিকেল ছিংগাৰ যদি যেতিয়া গায় তেতিয়া অকণমান মানে বেছি ক্লাছিকেল হৈ যায়। কিন্তু এটা কথা ডিপেণ্ড কৰে, কাৰণ কিয়, আমি ধৰক কেতিয়াবা বিভিন্ন ক্ষেত্ৰত, তাইও পাইছে ময়ো পাইছোঁ, মই ধৰক সা ৰে গা মা পাৰ কাৰণে বম্বেলৈ ছিলেকশ্যন পাইছিলোঁ, তাত যিখিনি তেওঁলোকৰ যিখিনি ট্ৰেইনিং দিয়া ভোকেল গুৰু আছে, তাত যিটো ভইচ কালচাৰ শিকায় সেইটো আমাৰ স্বৰগম কেইটাৰেই শিকায়, কিন্তু তথাপিও মানে বস্তুটো তাৰমানে এটা এনেকুৱাকৈ শিকায় যাতে ৱেষ্টাৰ্ণ আৰু ইণ্ডিয়ান ক্লাছিকেল দুয়োটা বস্তুত মানে ফিট হয়, মানে আমাৰ কণ্ঠটো তেনেকুৱা ধৰণে দিয়ে, গতিকে ভোকেল এক্সাৰচাইজ আমাৰ ইয়াতে খুব কমেই দেখা যায় যে ভোকেল এক্সাৰচাইজ মানে ট্ৰেইনিং দিয়ে, আমাৰ ইয়াতে প্ৰায় আমি খুব কমেই পাইছোঁ, তাত ইনফেক্ট এনেকুৱা কিছুমান ট্ৰেইনিং আছে যেনে ধৰক আপুনি 5 মিনিট পিছত এটা গান গাব, আপোনাৰ ভইচটো বহি গ'ল, কেনেকৈ উলিয়াব সেই 5 মিনিটত, তেনেকুৱাও ট্ৰেইনিং আছে। এতিয়া ধৰক মোৰ ভইচটো বা তাইৰ ভইচটো মেলোডি ভইচ, কিন্তু আমি বোল্ড ভইচৰ গান এটা গাব লাগে, আমি ভাৰ্চেটাইল হ'বই লাগিব, গতিকে আমাৰ মেলোডি ভইচটোৰ আমি সেই বোল্ড গানটোত সেই বোল্ডনেছটো ৰাখি পেলাই আমি কেনেকৈ গাম, সেইটোৰ কাৰণে কি এক্সাৰচাইজ, এনেকুৱা এনেকুৱা ধৰণৰ কিছুমান আছে।